আর বিশাল ফুকনের কোটিটকীয় কেলেঙ্কারির চাঞ্চল্য এটা বাড় যা নাই কেন এটা প্রশ্ন উত্থাপন হয়েছে বিশাল ফুকনের ধনেরে সুমি বরাই কেবল লাভ ইলাখে করেছিল নে ক্রেডিটর সহায়ক সুমি বরাই বিশাল ফুকনক সহায় করেছিল আর এটা সিআইডি জেরাত এটা মুখ খুলিবলে বাধ্য হয়েছে সুমি বরাই ইমান দিনে মিছা পাতি আছিল সুমি বরাই কিন্তু সম্প্রতি সিআইডি জেরাত এটা মুখ খুলিবলে বাধ্য হয়েছে সুমি বরাই এই সন্দর্ভত বিশেষ তথ্য লৈ অহাৰ চেষ্টা কৰিছো আর দেখিবলৈ পোৱা গৈছে সুমিৰ জৰিয়তে বহুলোকে বিনিয়োগ কৰিছিল ক্রেডিটত আর সেই কোটি টকীয়া কেলেংকাৰীৰ চাঞ্চল্য এতিয়াও বাদ যোৱা নাই আর এতিয়া নতুন নতুন তথ্য পোহৰলৈ অহা পৰিলক্ষিত হৈছে আর সুমিৰ জৰিয়তে বহুলোকে বিনিয়োগ কৰিছিল ক্রেডিটত বিশাল ফুকনৰ ট্ৰেডিং প্ৰবঞ্চনাত বহুলোকে বিনিয়োগ কৰিছিল ধন বিনিয়োগ কৰিছিল বুলি তাৰ পৰা কৈছে আর ইতিমধ্যে আৰক্ষীৰ হাতত এনে বহুলোকৰ নাম আহি পৰিছে আর এটা সর্বোচ্চ প্রশ্ন উত্থাপন করছে বিশাল ফুকনের ধনের কেবল লাভ ইলাকে করেছিল না সুমি বরাই নে বিশাল ফুকনক ট্রেডিং এর ক্ষেত্র বা ব্যবসায়ের ক্ষেত্র সুমি বরাই সহায় করেছিল এই প্রশ্ন এটা মানুষের মনত এটা উত্থাপন করছে উন্মোচিত করছে এই প্রশ্ন আর ইমান দিনে মিছা মাতি থাকা সুমি বরাই সম্প্রতি সিআইডির জেরাত এটা মুখ খুলিবলে বাধ্য হয়েছে আর যার ফলত এটা নতুন নতুন তথ্য পোহরলে অহা পরিলক্ষিত হয়েছে আর জানিব পৰা মতে সুমিৰ জৰিয়তে এতিয়া বহুলোকে বিনিয়োগ কৰিছিল ট্ৰেডিঙত বিশাল ফুকনৰ ট্ৰেডিঙৰ যি ব্যৱসায় সেই ব্যৱসায়ত বহুলোকে ধন বিনিয়োগ কৰিছিল আৰু সুমিৰ জৰিয়তে সেই তথ্য দিয়া পোহৰলৈ আহিছে যিহেতু আৰক্ষীৰ জিম্মাত আছে সুমি বৰা আৰু তাৰ্কিক বৰা আৰু আৰক্ষীৰ হাতত এনে এতিয়া বহুলোকৰ নাম আহি পৰিছে আৰক্ষীয়ে প্ৰস্তুত কৰিছে তালিকা আৰু সেই তালিকাত এতিয়া উল্লেখ আছে সেই তালিকাত এতিয়া তালিকাত এতিয়া নাম সন্নিবিষ্ট হৈছে উজনি অসমৰ বহু নাম জনা ব্যক্তিৰ নাম এতিয়া তালিকাত সন্নিবিষ্ট হৈছে আৰক্ষীয়ে প্ৰস্তুত কৰি উলিওৱা তালিকাত এতিয়া উজনি অসমৰ নাম বহু নাম জনা ব্যক্তিৰ নাম এতিয়া সন্নিবিষ্ট হোৱা পৰিলক্ষিত হৈছে আৰু বিশাল ফুকনৰ সৈতে সম্পৰ্ক স্থাপন কৰা ডিচিল চমিয়ে আৰু সেই ব্যক্তিসকলক বিশাল ফুকনৰ সৈতে অৰ্থাৎ পাতি লোৱা ভায়েকৰ সৈতে সম্পৰ্ক স্থাপন কৰি দিছিল সুমি বৰাই ইতিমধ্যে সিআইডিৰ জেৰাত এইদৰে বহু তথ্য এতিয়া পোহৰলৈ বহু বিস্ফোৰক তথ্য এতিয়া পোহৰলৈ অহা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত থকা সুমি বৰাই এইদৰে জেৰাত মুখ খোলা পৰিলক্ষিত হৈছে আৰু যাৰ ফলত বহু বিস্ফোৰক তথ্য এতিয়া পোহৰলৈ আহিছে আৰু ডিব্ৰুগড়ত ইতিমধ্যে বহু চিকিৎসকে ট্ৰেডিঙৰ জৰিয়তে ধনী হোৱাৰ সপোন ৰাখিছিল আৰু যাৰ বাবে ধন বিনিয়োগ কৰাৰ তথ্য এতিয়া পোহৰলৈ আহিছে আৰু বিশাল ফুকনৰ সৈতে কেৱল ব্যক্তিগত সম্পৰ্ক থকা বুলি সুমি বৰাই যি মন্তব্য কৰিছিল সেয়া সম্প্ৰতি মিছা প্ৰতিপন্ন হৈছে কিয়নো বিশালৰ ব্যৱসায় সাম্ৰাজ্য বিস্তাৰত সহায় কৰিছিল সুমিয়ে আৰু সুমিয়ে অৰ্থাৎ পাতি লোৱা বায়েক সুমি বৰাই ভায়েকক অৰ্থাৎ পাতি লোৱা ভায়েকক ব্যৱসায়ৰ যি সাম্ৰাজ্য সেই সাম্ৰাজ্য গঢ়াত যথেষ্ট পৰিমাণে সহায় কৰিছিল প্ৰত্যক্ষভাৱে সহায় কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত আছে সুমি বৰা আৰু সুমি বৰাক এতিয়া জেৰা চলাই থকা হৈছে আৰক্ষীৰ তদন্ত এতিয়া অব্যাহত আছে আৰু আৰক্ষীৰ তদন্তত এইদৰে এতিয়া এটাৰ পাছত এটা সত্য পোহৰলৈ অহা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে তালিকা প্ৰস্তুত কৰি উলিয়াইছে আৰু সেই তালিকাত এতিয়া উজনি অসমৰ বহু নাম জনা ব্যক্তিৰ নাম এতিয়া সেই তালিকাত এতিয়া অন্তৰ্ভুক্ত হৈছে বুলি জানিব পৰা গৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে বিশালৰ যি কোটিটকীয়া কেলেংকাৰী সেই কোটিটকীয়া কেলেংকাৰীৰ যি চাঞ্চল্য সেই চাঞ্চল্য এতিয়া মাৰ যোৱা নাই কিয়নো এতিয়া আৰক্ষীৰ জালত পৰিছে দীৰ্ঘদিন ধৰি আত্মগোপন কৰি থকা সুমি বৰা আৰু তাৰ্কিক বৰা এতিয়া আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এক কথাত আত্মসমৰ্পণ কৰিছে সুমি বৰা আৰু তাৰ্কিক বৰাই আৰু যাৰ বাবে এতিয়া আৰক্ষীয়ে জেৰা চলোৱা দেখিবলৈ পোৱা গৈছে চি আই ডিয়ে জেৰা চলাই আছে তদন্ত চলি আছে আৰু তেনে সময়ছতে এতিয়া চি আই ডিৰ তদন্তত মুখ খোলা পৰিলক্ষিত হৈছে আৰু মুখ খুলিছে সুমি বৰাই আৰু যাৰ ফলত এতিয়া নতুন নতুন তথ্য নিত্য নতুন তথ্য এতিয়া পোহৰলৈ অহা পৰিলক্ষিত হৈছে বহু বিস্ফোৰক তথ্য এতিয়া পোহৰলৈ আহিছে আৰু লগতে এতিয়া জানিব পৰা গৈছে সুমিৰ জৰিয়তে জানিব পৰা গৈছে যে সুমিৰ জৰিয়তে বহুলোকে বিশাল ফুকনৰ যি ট্ৰেডিঙৰ যি ব্যৱসায় সেই ব্যৱসায় কোটিটকীয়া ব্যৱসায়ত বহুলোকে ধন বিনিয়োগ কৰিছিল বহু ডিব্ৰুগড়ৰ বহু চিকিৎসকে ধনী হোৱাৰ কম সময়তে ধনী হোৱাৰ সপোন দেখিছিল আৰু যাৰ বাবে ধন বিনিয়োগ কৰাৰ তথ্য এতিয়া পোহৰলৈ আহিছে আৰু ইতিমধ্যে সেই লোকসকলৰ তালিকা আৰক্ষীয়ে প্ৰস্তুত কৰি উলিয়াইছে আৰু সেই তালিকাত এতিয়া উজনি অসমৰ বহু নাম জনা ব্যক্তিৰ নাম এতিয়া অন্তৰ্ভুক্ত হৈছে বুলি জানিব পৰা গৈছে আৰু লগতে বিশাল ফুকনৰ সৈতে যে কেৱল ব্যক্তিগত সম্পৰ্ক থকা বুলি সুমি বৰাই বিভিন্ন সময়ত সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিছিল সেই মন্তব্য কৰিছিল সেই মন্তব্য অৰ্থাৎ সেই ব্যক্তিগত যি সম্পৰ্ক সেই সম্পৰ্ক এতিয়া মিছা প্ৰতিপন্ন হৈছে কিয়নো বিশালৰ যি ব্যৱসায়িক সাম্ৰাজ্য সেই ব্যৱসায়িক সাম্ৰাজ্য বিস্তাৰত সুমিয়ে যথেষ্ট পৰিমাণে সহায় কৰিছিল বুলি জানিব পৰা গৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ট্ৰেডিঙৰ সহায়ত
যে লুণ্ঠন চলোৱা হৈছে, যে কোটিটকীয়া লুণ্ঠন চলাইছে বহু লোকে, আৰু সেই তাৰে পৰৱৰ্তী সময়ত কিন্তু বহু লোকক ইতিমধ্যে আৰক্ষীৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু লগতে এইদৰে ট্ৰেডিঙৰ নামত যি ভয়ংকৰ জাল এখন শিপাই আছিল, সেই জালখনৰ তথ্য এতিয়া পোহৰলৈ অহা পৰিলক্ষিত হৈছে। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে চুমিয়ে চি আই ডিৰ জেৰাত এতিয়া বহু তথ্য, এতিয়া বহু কথা এতিয়া মুকলিকৈ প্ৰকাশ কৰিছে। আৰু এইদৰে পৰৱৰ্তী সময়তো দেখিবলৈ পোৱা যাব যে কি তথ্য আচলতে চি আই ডিৰ জেৰাত ওলায়, সেই পৰৱৰ্তী সময়ত কিন্তু লক্ষণীয় হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।